আজি তোমালোকৰ আলোচনা কৰিম উদাহৰণ 6 মৌলিক উৎপাদকীকৰণ পদ্ধতিৰে 6 আৰু 20ৰ লসাগু আৰু গসাগু উলিওৱা। ইয়াতে লিখিবা 6 আৰু 20 6 আৰু 20ৰ লসাগু আৰু গসাগু উলিয়াব লাগে। তেনেহলে কি কৰিবা 6 ইকুৱেল কি লিখিব পাৰি 2 into 3 আকৌ 20 ইকুৱেল কি লিখিব পাৰি যে 6 to 2 into 3 ৰে যাব আৰু 20 2 ৰে কিমান বাৰ যাব 10 বাৰ আকৌ 2 ৰে 5 বাৰ। তেনেহলে 2 স্কয়ার into 5 এতেকে লসাগু ইকুৱেল চাবা লসাগু হ'ব কমন লবা। এতে কমন কোনটো আছে আগতে কমন খিনি লবা কমনটো আছে ডাঙৰটো লবা ঘাত পাৱাৰ ডাঙৰ কোনটো আছে 2 স্কয়ার 2 তাৰ পিছত কমন আনকমন দুটাই লিখিবা into 3 into 5 2 গুণ 4 4 5 গুণ 20 20 3 গুণ 60 ইকুৱেল 60 এইখিনি সাইডত কৰি লবা তোমালোকে। এতেকে গসাও কি হ'ব গসাও ইকুৱেল গসাও কোনটো কমনটো চাবা কমন লোৱাৰ পিছত একেবাৰে সৰুটো পাৱাৰ সৰু কোনটো আছে ইয়াত পাৱাৰ মনে মনে 1 আছে 2 লিখিব পাৰি। এতেকে গসাও 2 এইখিনি। তাৰপিছত 7 নম্বৰটো চোৱা উদাহৰণ 7 মৌলিক উৎপাদকীকৰণ পদ্ধতিৰে 96 আৰু 404ৰ গসাও উলিওৱা। ইয়াৰ পৰা সিহঁতৰ লসাগু উলিওৱা। ইয়াত কি আছে 96 আৰু ইমানৰ গসাও উলিয়াব লাগে 96 আৰু 404ৰ গসাও। প্ৰথমে 96 লিখা 96 কিমানৰে যাব মৌলিক সংখ্যাৰে ভাগ কৰিবা। প্ৰথমত 2 ৰে যায় 2 ৰে কিমান 2 2 গুণ 4 2 4 গুণ 8 থাকে 1 16 2 8 গুণ 16 আকৌ 2 ৰে যাব 2 2 গুণ 4 2 4 গুণ 8 আকৌ 2 ৰে যাব 2 1 গুণ 2 2 2 গুণ 4 আকৌ 2 ৰে যাব 6 বাৰ আকৌ 2 ৰে 3 বাৰ। তেনেহলে এটো কি লিখিব পাৰি যে 96 ইকুৱেল 1 2 3 4 5 2 powers 5 into 3 তাৰপিছত 404 ইকুৱেল কি লিখিবা 2 ৰে যাব 2 2 গুণ 4 2 0 গুণ 0 2 2 গুণ 4 আকৌ 2 ৰে যাব 2 1 গুণ 2 2 0 গুণ 0 2 1 গুণ 2 আৰু না যায়। তেনেহলে এটো কি লিখিব পাৰিবা 2 স্কয়ার into 101 গসাও কি হ'ব তেনেহলে এতেকে গসাও সমান সমান কি হ'ব কমন কোনটো আছে 2 কমন আছে গসাওৰ কমন লোৱাৰ পিছত পাৱাৰ সৰু কোনটো আছে এইটোৰ 2 আছে 2 স্কয়ার ইকুৱেল 4। তাৰ পিছত ইয়াৰ পৰা যেহেতু লসাগু উলিয়াব লাগে তেনেহলে কি কৰিবা এতিয়া আমি জানো যে 13
তাৰ পিছত এই লাইনটো লিখি লবা লসাগু ইনটু গসাগু সমান সমান সংখ্যা দুটাৰ পূৰণফল বা গুণফল লিখিব পাৰা এই লাইনটো আকৌ এনেকৈ লিখিব পাৰি যেহেতু লসাগু উলিয়াব লাগে লসাগু ইয়াতে সাইডত লিখি লোৱা লসাগু সমান সমান এটো পূৰণ আছে ইফালে গলে হৰণ হৈ যাব ওপৰত থাকিব সংখ্যা দুটাৰ পূৰণফল আৰু ডিভাইডেড বাই গসাগু ডিভাইডেড বাই গসাগু তেনেহলে এতিয়া বহাই দিয়া নিয়ম মতে সংখ্যা দুটাৰ পূৰণফল সংখ্যা দুটা কি আছে 96 আৰু 404 96 into 404 তাৰ পিছত গসাগু কি আছে গসাগু আছে 4 কাটাকাটি কৰা 4 ৰে কিমান বাৰ যায় 24 বাৰ যায় তেনেহলে কিমান থাকিল 24 into 404 পূৰণ কৰাত आंसर এইটো হল এতিয়া লিখিবা 9696 এইটোই লসাগু এইখিনি তাৰ পিছত উদাহৰণ 8 নম্বৰটো উদাহৰণ 8 সোৱা মৌলিক উৎপাদকীকৰণ পদ্ধতিৰে 672 আৰু 120 ৰ গসাগু আৰু লসাগু উলিওৱা উদাহৰণ 8 তোমালোকে এনেকৈ কৰিবা প্ৰথমত কি আছিল 672 আৰু 120 এইকেইটাৰ গসাগু আৰু লসাগু উলিয়াব লাগে মৌলিক উৎপাদকীকৰণ পদ্ধতিৰে তেনেহলে কি কৰিবা 6 = 2 into 3 তাৰ পিছত 72 = কি লিখিব পাৰি সাইডত কৰা 72 মৌলিক সংখ্যাৰে ভাগ কৰিবা 2 ৰে কিমান বাৰ যাব 2 3 গুণ 6 এক থাকে 12 2 6 গুণ 12 2 ৰে একবাৰ যাব বাকি থাকে 1 2 গুণ 16 আকৌ 2 ৰে 9 বাৰ আকৌ 3 ৰে 3 বাৰ তেনেহলে কি লিখিব পাৰি 2 3 2 power 3 into 3 square তাৰ পিছত কিমান আছে 120 equal 120 2 ৰে যাব 60 বাৰ 2 ৰে যাব 30 বাৰ 2 ৰে যাব 15 বাৰ 3 ৰে যাব 5 বাৰ তেনেহলে কি লিখিব পাৰি যে 2 কিউব 2 3টা আছে পূৰণ 2 কিউব into 3 into 5 তেনেহলে এইটোৰ গসাগু কিমান হ'ব এতেকে গসাগু সমান সমান কি হ'ব কমন লোৱা তোমালোকে কমন লৈ হৰু কোনটো আছে কমন টু তিনিটাতে কমন আছে 2 তেনেহলে গসাগু উলিয়াবলৈ হলে কমন লোৱাৰ পিছত ঘাত হৰু কোনটো আছে পাৱাৰ হৰু কোনটো আছে এইটো 1 আছে মনে মনে ইয়াত 1 আছে তেনেহলে এইটো লিখিবা তাৰ পিছত আকৌ আৰু কমন আছে নেকি টুক বাদে 3 আছে 3 ৰ হৰুটো লবা এই ডাঙৰটো নহয় ডাঙৰ ঘাতটো নলবা হৰুটো লবা 1 আছে 1 আছে তেনেহলে ইনটু 3 তেনেহলে কিমান হল 6 এতেকে গসাগু ইকুৱেল 2 into 3 ইকুৱেল 6 হল এতেকে লসাগু সমান সমান লসাগু লবা যে এইকেইটা 2 তিনিটাতে কমন আছে ডাঙৰটো লবা ঘাত ডাঙৰ কোনটো আছে 2 কিউব আছে ইনটু আকৌ 3 কমন আছে 3 কমনৰ পিছত ঘাত ডাঙৰ কোনটো আছে পাৰ ডাঙৰ কোনটো আছে এইটো 3 স্কয়াৰ ইনটু 3 স্কয়াৰ তাৰ পিছত আনকমনটো লিখিবা আনকমন 5 আছে ইনটু 5 2 3 বাৰ পূৰণ কৰিলে 8 হয় তাৰ পিছত 3 3 গুণ 9 8 9 গুণ 72 72 5 গুণ কিমান হ'ব 360 এতেকে লসাগু হ'ব 360 এইখিনি